Hello everyone, Namaskar. Welcome to our channel One.all. Please subscribe, like and share. Thank you. আজি আমি চাম Python Flaskৰ তৃতীয়টো লেসন Understanding Routing in Detail. আমি আজি routing আৰু URL প্যাৰামিটাৰৰ সম্পৰ্কে বিশদভাৱে চাম। So আমি লাষ্ট যেটো প্ৰগ্ৰাম কৰিছিলো হেতুত আমি ইতিমধ্যে কেনেকৈ এটা সিম্পল টেক্সট ডিসপ্লে কৰা হয় হেতু আমি চাইছো। আমি প্ৰথমতে লিখিম from flask import flask app equals to flask name এখিনি আমাৰ কমন বস্তু এখিনিটো লিখা থাকিবই। তাৰ পিছত থাকিব আমাৰ ডেকোৰেটৰ। এতিয়া আমি এই পাৰ্টিকুলাৰ প্ৰগ্ৰামটোত কেইবাটাও ডেকোৰেটৰ ব্যৱহাৰ কৰিছো so that we can handle different requests with different functions. আমি বেলেগ বেলেগ ফাংশন লিখিম বা বেলেগ বেলেগ ফাংশন লিখিছো যাৰ সহায়ত আমি বেলেগ বেলেগ ধৰণৰ কাম কৰিম আৰু আমি তাৰ কাৰণে কেইবাটাও ৰুট ডিফাইন কৰিছো। সো প্ৰথম ৰুটটো কি সিম্পল আমাৰ বেস URL টো থাকিব। ইয়াত প্যাৰামিটাৰ হিচাপে অকল হে বেস URL টোই গৈছে এখিনি আমি ইতিমধ্যে কৰিছো। সো যেতিয়া বেস URL টো আমি প্যাৰামিটাৰ হিচাপে পাস কৰিম তেতিয়া হলে কি কৰিব এই say hello নামৰ ফাংশনটো কল কৰিব। সো আৰু কি কৰিব ৰিটাৰ্ন কৰি দিব hello world। সো যেতিয়া আমি বেস URL টো হিট কৰিম তেতিয়া হলে আমাক এটো আউটপুট দিব। তাৰ নেক্সট root ফাংশনটো আমি কি কৰিছো বা নেক্সট ডেকোৰেটৰটোৰ সহায়ত আমি কি কৰিছো URL টো এবাৰ পাস কৰিছো এটো base URL/hello অৰ্থাৎ ইয়াত আমি এটা স্পেসিফিক ওয়ার্ড লিখি দিছো hello। সো নেক্সট যেতিয়া আমি এই hello বুলি ওয়ার্ডটো যদি আমি টাইপ কৰি দিম আমাৰ বেস URL টোৰ পিছত তেতিয়া হলে কি হ'ব এই ফাংশনটো কল কৰিব এইটো ফাংশন কল নকৰে। এতিয়া ইয়াত এই ওয়েলকাম ফাংশনটোৱে কি কৰিছে আউটপুট এটা বেলেগ দিছে যে ওয়েলকাম টু ফ্লাস্ক বুলি কৈছে। ঠিক আছে সো আমি প্ৰথমতে এই দুটা ফাংশননো কি কৰিছে বা কি ডিফাৰেন্স নো আছে হেতু বস্তু আমি চাও। সো প্ৰথমতে আমি যাম কমান্ড প্ৰম্পট তাৰ পিছত আমি আমাৰ পাইথন ফাইলটো ৰান কৰিম সাৰ্ভাৰটো আপ কৰি লৈছো ৰান কৰি লৈছো তাৰ পিছত ব্ৰাউজাৰত যাম ইতিমধ্যে মই ব্ৰাউজাৰ খুলি ৰাখিছো আমাৰ যেটো বেস URL 127.0.0.1:5000 সো আমি যেতি বেস URL টো হিট কৰো বা সেই বেস URL টো যদি চাও তেনে হলে আমি আউটপুট পাম hello world as we have already defined here. Now যদি আমি hello বুলি ওয়ার্ডটো ইয়াৰ পিছত এড কৰি দিও অৰ্থাৎ আমাৰ URL টো যদি আমি অলপ চেঞ্জ কৰি দিও সে 5000 আছে তাৰ পিছত স্ল্যাশ দি পেলাই মই লিখিলো hello, then we will get this output welcome to flask। আমি কাৰণ ইয়াত আমি কৈ থৈছো যে hello বুলি যদি আহে URL টোত তেনে হলে কি কৰিব এই welcome ফাংশনটো এক্সিকিউট কৰিব যেটো এনেকৈ ডিসপ্লে কৰিব welcome to flask। Next thing is এতিয়া ইয়াত যদি hello নিলিখি বেলেগ কিবা এটা লিখিব লাগে now we are getting into the variable input that means এটো variable হ'ব পাৰে যি কোনো এটা টেক্সট হ'ব পাৰে। ইয়াত hello শব্দটো আহিছে এতিয়া hello ৰ সলনি অন্য যি কোনো শব্দ যদি আহে so this can be a variable। so এতিয়া আমি হেতুৰ কাৰণে কি কৰিব লাগিব এটা variable হিচাপে যদি আমি তাক পঠিয়াও বা প্যাৰামিটাৰটো হ'ব এটা ভেৰিয়েবল তেতিয়া হলে আমি কি কৰিম এই এংগল ব্ৰেকেট ব্যৱহাৰ কৰিব লাগিব। আমি যদি চাও এই hello টো লিখোতে কোনো ধৰণৰ এংগল ব্ৰেকেট ব্যৱহাৰ কৰা নাই ঠিক তেনেকৈ ওয়েলকাম ফাংশনটো প্যাৰামিটাৰ হিচাপে একো পাস কৰা নাই কিন্তু আমি এতিয়া যদি তাৰ প্যাৰামিটাৰ হিচাপে এংগল ব্ৰেকেটৰ ভিতৰত এটা ভেৰিয়েবল পাস কৰো আৰু ডেফিনেটলি এংগল ব্ৰেকেটৰ ভিতৰত লিখিছো মানে হেতু এটা ভেৰিয়েবল হয় এটো কোনো ফিক্সড ওয়ার্ড নহয় বা এটো কোনো স্ট্যাটিক ওয়ার্ড নহয়। ঠিক আছে তো এতিয়া আমি যেটো ফাংশন ডিফাইন কৰিছো সে টেক্সট বুলি তাৰো প্যাৰামিটাৰ হিচাপে সেই ভেৰিয়েবল নামটোই যাব আৰু কি কৰি দিব এটো আউটপুট দিব যে the variable text is যেটো ভ্যালু আছে ভেৰিয়েবলটোৰ সেই ভ্যালুটো ডিসপ্লে কৰিব। সে ফৰ এক্সাম্পল আমি যদি ইয়াত hello ওয়ার্ডটো নিলিখি বেলেগ এটা ওয়ার্ড লিখো সে মই লিখিলো random
random বুলি wordটো লিখাৰ লগে লগে হি আমাক ডিসপ্লে কৰি দিব এইটো the variable text is random অৰ্থাৎ মই ইয়াত যিয়ে নিলিখো কিয় হি হেতুৱে ডিসপ্লে কৰি দিব সে মই লিখিলো flask এই flask বুলি ডিসপ্লে কৰিলে সো এইটো হল কথা অৰ্থাৎ ইয়াত আমি যিটো ভ্যালু দিম হেতু ভেৰিয়েবল হয় যিকোনো ভ্যালু হ'ব পাৰে এতিয়া আমি এই ৰুটৰ প্যাৰামিটাৰ হিচাপে অৰ্থাৎ এই ৰুট ফাংচনটো প্যাৰামিটাৰ হিচাপে আমি একাধিক ভ্যালু পাস কৰিব পাৰো বা এক কথাত ক'বলৈ গলে we can pass more than one parameter তাকো বেলেগ বেলেগ টাইপৰ হ'ব পাৰে অৰ্থাৎ বেলেগ বেলেগ ডাটা টাইপৰ হ'ব পাৰে মই ক'বলৈ বিচাৰিছো যে আমি এইটো এটা ভেৰিয়েবল হয় আৰু ইয়াৰ ডাটা টাইপটো হয় string আমি চাৰিটা ধৰণৰ ডাটা পাস কৰিব পাৰো এজ এ প্যাৰামিটাৰ string যেটো ডিফল্ট হয় integer পাস কৰিব পাৰো float পাস কৰিব পাৰো তাৰ লগতে path বুলি আৰু এটা ভেৰিয়েবল পাস কৰিব পাৰো string আৰু path বেসিক্যালি একেই হয় কিন্তু তাৰ ডিফাৰেন্সটো হ'ল যে string যদি হয় হি কোনো স্ল্যাশ একসেপ্ট নকৰে in between টেক্সটৰ মাজত হি কোনো স্ল্যাশ একসেপ্ট নকৰে কিন্তু যদি path হিচাপে তাক ডিফাইন কৰো তেনে হলে হি তাৰ মাজত স্ল্যাশটোক একসেপ্ট কৰিব সো ইয়াত যদি আমি এংগল ব্ৰেকেটৰ ভিতৰত সিম্পল ভেৰিয়েবলৰ নামটো লিখো তেনে হলে হি string হিচাপে লৈ লব আৰু তাক যদি মই এনেকৈ লিখো উইদিন এংগল ব্ৰেকেট int অৰ্থাৎ int মানে integer colon year এতিয়া ইয়াত কি হৈছে এই year নামৰ ভেৰিয়েবলটোক integer হিচাপে হি লব তাৰ মানে হি এতিয়া তাৰ ডাটা টাইপটো চেঞ্জ কৰি দিব এটো এটা integer হিচাপে লব সে ফৰ এক্সাম্পল মই এটো ললো যে if.root লিখিলো uname অৰ্থাৎ এটো এটা সাপোজ ইউজাৰ নেম আৰু integer year মই যিকোনো এটা ভেৰিয়েবল ব্যৱহাৰ কৰিম যেটো নেকি এটা integer হ'ব সে মই লিখিলো flask বুলি লিখিছো তাৰ পিছত মই স্ল্যাশ দিম আৰু লিখিম মই সে year 2020 সে hello flask you are in 2020 ইয়াত এইটোই হৈছে ইয়াত যদি মই এটা টেক্সট লিখো সাপোজ মই লিখিলো এটা টেক্সট দুইটাই টেক্সট তাৰ মানে মই কৈছিলো এটো এটা ইন্টিজাৰ হ'ব লাগিব কিন্তু ইন্টিজাৰ নহয় মই যদি ইয়াত এটা টেক্সটে ইনপুট কৰো তেনে হলে কি আহিব not found গতিকে আমি দুটা যদি টেক্সট আহে তেনে হলে কি হ'ব সেই ফাংচনটো ডিফাইন কৰা নাই সেই কাৰণে কি কৰিছে আমাক not found বুলি মেছেজটো ডিসপ্লে কৰিছে এৰৰ ডিসপ্লে কৰিছে কিন্তু মই যদি এটা ইন্টিজাৰ ভ্যালু দিম তেনে হলে কি ঠিকমতে সেই ইন্টিজাৰটো ডিসপ্লে কৰিছে ওকে সো বেসিক্যালি এইটোই কথা হয় এতিয়া ইয়াত আৰু এটা সৰু কথা মই কৈ থওঁ যে আমি যেতিয়া ইয়াত টেক্সট বুলি এটা ভেৰিয়েবল লিখিছো তেতিয়া হলে যি সকলে মন কৰিছে ইতিমধ্যে হয়তো মন কৰিছে যে ইয়াৰ পিছত আমি একো স্ল্যাশ দিয়া নাই এনেকুৱা ধৰণৰ কিন্তু ইয়াত আমি এটা স্ল্যাশ দিছো এই স্ল্যাশ দিয়াটো আৰু নিদিয়াটোৰ মাজতো এটা সৰু পাৰ্থক্য আছে যেতিয়া আমি স্ল্যাশ দি দিও তেতিয়া হলে দিস ইজ কল্ড ক্যানোনিক্যাল ইউআরএল ইয়াৰ অৰ্থটো কি যদি মই ইয়াত এটা টেক্সট লিখিছো সে মই লিখিছো ইয়াত flask ওকে মই সিম্পল base url টোৰ পিছত মই লিখিলো flask ওকে and I am hitting enter মাৰি দিয়াৰ লগে লগে হি ঠিকে ডিসপ্লে কৰিছে কিন্তু মই যদি এই url টোৰ শেষত এটা স্ল্যাশ ইনপুট কৰো then it will show not found কাৰণ এটো canonical url নহয় কিন্তু আকৌ আগৰ নিচিনাকৈ মই এটা টেক্সট ইনপুট কৰিলো flask দেন এটা ইন্টিজাৰ ইনপুট কৰিলো তেতিয়া হি আমাক ঠিকে ডিসপ্লে কৰি আছে আৰু যদি মই সেই ইন্টিজাৰটোৰ পিছত সে 2021 মই যদি এটা স্ল্যাশ ইনপুট কৰো তেতিয়া হলো হি আউটপুট ডিসপ্লে কৰিব দিস ইজ কল্ড ক্যানোনিক্যাল ইউআরএল তাৰ পিছত আমি অকল যে এইকিটাই প্যাৰামিটাৰ ব্যৱহাৰ কৰিব পাৰো তেনেকুৱা নহয় আমি ইয়াৰ লগত আৰু বিভিন্ন ধৰণৰ প্যাৰামিটাৰ ব্যৱহাৰ কৰো ফৰ এক্সাম্পল মেথডস বুলিও আমি এটা প্যাৰামিটাৰ ব্যৱহাৰ কৰিব পাৰো এই মেথডটো বিভিন্ন ধৰণৰ হ'ব পাৰে get post হ'ব পাৰে তো মই এতিয়া হেতু দেখুৱা নাই মানে মই সেই ফাংচনটো এতিয়ালৈকে ডিফাইন কৰা নাই যেতিয়া আমি এই বিষয়ে আৰু পিছত শিকিম তো বিভিন্ন ধৰণৰ মেথড কেনেকৈ হ্যান্ডল কৰে বিভিন্ন ধৰণৰ মেথড কেনেকৈ আমি প্যাৰামিটাৰ হিচাপে পাস কৰিব পাৰো আমি হেতু চাম এতিয়া মই এটা কথা ক'ব বিচাৰিছো যে আমি যে এই @app.root ব্যৱহাৰ কৰো এই ডেকোৰেটৰটো ব্যৱহাৰ নকৰাকৈও আমি এটা URL বাইন্ডিং কৰিব পাৰো সো হেতু কেনেকৈ কৰা হয়
তাৰ কাৰণে আমি এটা ফাংচন ব্যৱহাৰ কৰিব লাগে সেই ফাংচনটো হৈছে এইটো add url rule add underscore url underscore rule ইয়াৰ সিনট্যাক্সটো হৈছে এইটো ইয়াৰ প্যাৰামিটাৰ তিনিটা থাকে বা তিনিটা অংশ থাকে তো এই প্যাৰামিটাৰটোৰ অংশ তিনিটা কি কি এটা হৈছে url টো অৰ্থাৎ যেটো আমাৰ এড্ৰেছটো হয় হেতু তাৰ পিছত কমা দি পেলাই লিখিব লাগে এণ্ড পইণ্ট তাৰ পিছত কমা দি পেলাই লিখিব লাগে ফাংচন বা ভিউ ফাংচন বুলিও কোৱা হয় তো url টো কি হয় হেতু সবেই বুজি পালে এণ্ড পইণ্ট টো কি এণ্ড পইণ্ট টো বেসিক্যালি এটা আইডেন্টিফায়াৰ হয় যেটোৱে নেকি ডিটাৰমাইন কৰে যে আমি এই কোডটোৰ এই ইমান দীঘলীয়া কোডটোৰ এক্স্যাক্টলি কোনটো লজিক্যাল ইউনিটলৈ যাব লাগিব বা কোনটো লজিক্যাল ইউনিট এক্সিকিউট কৰিব লাগিব সেই বস্তুটো ডিটাৰমাইন কৰি দিয়ে এই এণ্ড পইণ্ট কথাটোৱে ঠিক আছে সো আমি বেসিক্যালি ইয়াত কি কৰিছো এটা ফাংচন ডিফাইন কৰি লৈছো আগতেই add url বুলি এই ফাংচনটোৱে কি কৰিব আমাক ডিসপ্লে কৰিব এই কথাখিনি this is add url rule method বা এইটো ধৰণৰ এটা সিস্টেমত বা এই টাইপত আমি এটা ডেকোৰেটৰ অবিহনেও আমি url বাইন্ডিং কৰিব পাৰো সো তাৰ পিছত আমি কি কৰিছো আমি সেই add url rule ফাংচনটো কল কৰিছো প্যাৰামিটাৰ হিচাপে পাস কৰিছো url এগেইন আমি যেনেকৈ root মেথডত কল কৰিছিলো hello বুলি অৰ্থাৎ এটো এটা স্পেসিফিক ওয়ার্ড হয় অকল এইটোৱে লিখিব লাগিব স্মল লেটাৰ url এইটোৱে লিখিব লাগিব এন্ড এগেইন এটা কথা মনত পেলাই দিও যে এটো কেস সেনসিটিভ হয় সো আমি স্মল লেটাৰ url লিখিব লাগিব ক্যাপিটাল লেটাৰ url লিখিলে ভুল হ'ব বা কি বেলেগ ধৰণে তাক ৰিয়েক্ট কৰিব তাৰ পিছত এণ্ড পইণ্ট url add url বুলি লিখিছো তো এণ্ড পইণ্টটো আমি কি দিছো ফাংচনটোৰ নাম আৰু তাৰ পিছত দিছো ফাংচনটোৰ নাম এটোটো ফাংচনটো কোনটো ফাংচন কল হ'ব হেতুৱে লিখিব লাগিব সো এগেইন the function name that means add url so এতিয়া যদি আমি এড্ৰেছটো আমি কি কৰো বেস ফাংচন এড্ৰেছৰ পিছত আমি যদি লিখো url তাৰ পিছত আমাক এটো আউটপুট দিব কিন্তু মই কৈছিলো এটো কেস সেনসিটিভ হয় কিন্তু মই যদি ইয়াত এটা বেলেগ অৰ্থাৎ ক্যাপিটাল লেটাৰ url মই দি দিলো তেনেহলে কি কৰিব হেতুক এটা টেক্সট হিচাপে লব কি এটা বেলেগ টেক্সট অৰ্থাৎ এটো আউটপুট দিব ঠিক আছে so basically this is it হাকৰো বুজিব পাৰিলে আৰু ভাল পালে যদি ভাল পালে নিশ্চয় লাইক এটা কৰিব আৰু তাৰ লগতে সাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব থ্যাংক ইউ